নীলবন কুমল দিনে ভৈল সন ঠায়ে ঠায়ে ভূমিক দেখিয়া কৃষ্ণ বর্ণ কৰিলে গুৱালে পলুঙা থানে থান অক্ষয় খাত বেঙচতা দেখি বিদ্ৰামান প্ৰকাশ হৈ বাৰিষা নানা বনে হব কুমতি জলৈ ৰাজসিয়ে যেন পৰম সম্প্ৰতি নানাবিধ বস্তে কাচি পাৰি সামৰাজ দণ্ডে সতে চানি যেন ৰাজা ভৈল বাজ বৃষ্টি জল মায়া শস্য পৰৈ ফুল হল ফল দেখি কি খকৰ মনে মহাকৌতূহল শুকাই পৰৈ জল পুনঃ অত্যন্ত হাকুখ উদুবিধীন নাজানিলে মিলৈ মহাসুখ বাৰিষাত নব পানী ব্যাপী পাৱৈ আহি গুৰু স্থান পান যত জলস্থল বাঘি হৱৈ সুকুমাৰ মহা ৰূপ মনোহৰ হৰি ভক্তি কৰো যেন লোকক সুন্দৰ যিহেতু পৰম ধৰ্ম সেৱা কি খবৰ নাহি আৰু আত পৰে ধৰ্ম সুখ কৰ এতেকে হৰিৰ সেৱা পুহিত লোকৰ কদ কাৰ্য পাইলে কৰৈ তেখনে সুন্দৰ উয়ান দে সৰ্বকৰ্মে সংগম সাগৰ কৰিল কলোল মহা উৰ্মি ভয়ংকৰ হেৰি যিটো যোগীৰনো কুচৈ কাম কষ্ট বিষয়ক পাইলে নোপৰ ৰূপী হৈ ভস্ত যদ্যপি মুখল ধাৰে মেঘে বৰষিল তথাপি পৰ্বতে পীৰা কিছু নাজানিল যিজনৰ ভৈল মন কৃষ্ণত প্ৰৱেশ তাক যেন লংঘিবে নোৱাৰো দুখ ক্লেশ দিনে থাকিলে কপট হব ভৈল সন নকৰিল লোক ইয়াৰ আমনা গমন নপঢ়িয়া চিত্তে যেন তেজিলে অভ্যাস পাহৰিলে হবে বেদ পথ ভৈল নাশ লোকৰ সুহিত মেঘ সৰ্বমহাধীৰ চঞ্চল বিজুলি ছটা তাতো নুহিথিৰ যেন মহাগুণৱন্ত পুৰুষক পাই
তথাপিতো বিশ্বাত বুদ্ধিৰ থিৰ নাই পঞ্চবনে হিৰচিতনি গুণ ইন্দ্ৰধনু গুণৱন্ত মেঘত প্ৰকাশ হৈ পুনু পুনু যেন তিনি গুণময় জগত প্ৰত্যেক নিগুণ পুৰুষ তাত প্ৰকাশ হৈ প্ৰত্যেক চন্দ্ৰজ্যোতি প্ৰকাশিত যিটো মেঘগণ নচলত চন্দুহে হি মেঘে কুয়াচন্ন যেন যিটো চৈতন্য প্ৰকাশ হৈ অহংকাৰ হেহি অহংকাৰে থাকে জ্যোতি জীৱাত্মাৰ মেঘৰ সম্বাদে মিলৈ আনন্দ প্ৰচুৰ চালি ধৰি নাচৈ আহি অনেক ময়ূৰ যেন গৃহবাসী দুখে পৰমতাপ্ৰীত হৰি ভকতক পাইলে শান্ত হৈছিত কৃষ্ণৰে বৃষ্টিৰহি ভাৱে পিয়ৈ জল মেলি ভাল পাত নিতে কৰৈ হল ফল যেন উপবাসে দেহা আছিল ঘৃণাই ঐ মহান পুষ্ট আহি ভুঞ্জিবাক পাই অন্তকে যুগুত হৰো বৰৰ তীৰত তাতে বঞ্চৈ তথাপি চকুৱা পক্ষীজত গৃহ বাস ঘোৰ দুখময় জানি তথাপিতো নেৰয় তাক দুৰাশয় প্ৰাণী মুখল ধাৱায়ে বৃষ্টি গুৰুই মেঘজত বিভাগুই আলে হব মহা বৃষ্টিৰ বেগত যেন পাখণ্ডৰ বাদে মুহিয়া লোকক কলি যোগে চন কৰোঁ বেদৰ পথক বায়ুৱে চলাৱে চতু ইতি ঠাই ঠাই বৰিষয় মেঘ গণে পৰিছে দনাই যেন পুৰোহিতে কৰোঁ বেদৰ বিধান দিন দৰিদ্ৰক দেই ৰাজা হবে দান এহি মতে পৰম বিধ বৃন্দাবন উপকক খজুৰ জাম্বু ফলে সুশোভন গৰু গোপগণে যায় চোপাখে আৱৰি কিয়া কৰিবা তাতে ৰবি খিলা হৰি উষাৰৰ ফৰে ধেনু হাতে অল্প কৰি তাক যদি